আজি আমাৰ আলোচনা বিষয় হৈছে ক্লাছ টেনৰ মেথছ 1.4 পৰা 1.4 পৰা আমি আলোচনা কৰিম, য'ত এক নম্বৰটো হৈছে দীৰ্ঘ হৰণ নকৰাকৈ তলত উল্লেখ কৰা পৰিমেয় সংখ্যাবোৰৰ কোনবোৰ দশমিক বিস্তৃতি পৰিসমাপ্ত নাই বা কোনবোৰ নিৰৱধি পৌনঃপুনিক, অৰ্থাৎ হৰণ পদ্ধতি নকৰাকৈ আমি কেনেকৈ দশমিকটো পৰিমেয় হয় নে নহয় আমি জানিম। মানে গম পাইছোঁ পৰিমেয় হ'লে দশমিক বিস্তৃতি পৰিসমাপ্ত থাকিব নহয় জানো, তে আমি কেনেকৈ কৰিম যে টেক্সট বুকত তোমালোকে যদি চাই লোৱা 42 পেজত ক্লাছ টেনৰ যিখন গণিতৰ কিতাপ আছে তাত 42 পেজত যদি চোৱা তাত কোৱা আছে পি বাই কিউ আৰ হি পৰিমেয় সংখ্যা, য'ত কিউ মৌলিক উৎপাদকীকৰণ হ'ব লাগিব 2^n ইনটু 5^m, মানে পি বাই কিউ আৰু কিউটোৰ কি হ'ব লাগিব পাৱাৰ 2^n 5^m, যিটো কি অঋণাত্মক হ'ব লাগিব অৰ্থাৎ মাইনাছ মানে হ'ব নোৱাৰিব থাকিব। এন আৰু এম অবিয়োগাত্মক সংখ্যা হ'লে তেন্তে পি বাই কিউৰ এটা পৰিসমাপ্ত বা সাৱধি বা সীমাবদ্ধ দশমিক বিস্তৃতি থাকিব। তে আমি এটোৰ ওপৰতে গোটেই এই অংকটো সোমাই আছে, এই লাইনটোৰ ওপৰতে গোটেই বস্তুটো সোমাই আছে এইটো, ঠিক আছে। আমাৰ প্ৰথমৰ যিটো অংকটি আছে যে 13/3125 দশমিক বিস্তৃতি পি বাই কিউৰ লগত আমি যদি কম্পেয়াৰ কৰোঁ 13 হ'ল কিউ হ'ল 3125, আমি চাব লাগে কিউ, কিউ আমি মৌলিক উৎপাদকীকৰণ কৰিম এতিয়া 3125 3125 চালোঁ, যিহেতু লাষ্টৰ আমাৰ এককৰ ঘৰত 5 আছে, 5 হন যাব 5^6 31 12 5^10 2 থাকিল 25 হ'ল 5^5 25, ঠিক আছে। ইয়াক আকৌ 5 কৰিম আমি 5^5 1/1 আহি গ'ল আৰু 12 হৈ গ'ল 5^10 2 বাকিল 25 5 হ'ল, আকৌ 5 কৰিলোঁ 5^25 125 ঠিক আছে। এইখিনিলৈকে এতিয়া আমি গম পালোঁ, তেতিয়া আমি ইয়াতে কি কৰিব পাৰিম এতিয়া 5^1 2^3 4^5 অৰ্থাৎ আমি কি কৰিম 5^5, ঠিক আছে। এতিয়া আমি কিউ এতিয়া আমি যদি এই 2n আৰু 5mmত মিলাওঁ কিউৰ মৌলিক উৎপাদকীকৰণ কি হ'ব 2^n, এটা আমিতো 2 নাই, 2 মানে পোৱা নাই, অৰ্থাৎ আমি 2^0 × 5^5 মিলাব, অৰ্থাৎ 2^2 যেতিয়া নাই আমি পাৱাৰ কি দিব লাগিব সদায় কিয় 0 আৰু 5ৰ হ'ল পাৱাৰ 5, মানে 2n × 5m, এমৰ মান কিমান আছে 5 আছে। এই দুইটা যিহেতু অঋণাত্মক মানে মানে অবিয়োগাত্মক, যিহেতু মাইনাছৰ সংখ্যা নাই, এতিয়া কি হ'ল পি বাই কিউ মানে 13/3125 দশমিক কি হ'ব পৰিসমাপ্ত হ'ব, দশমিক বিস্তৃতি কি হ'ব পৰিসমাপ্ত হ'ব, কিয় হ'ল যিহেতু দুইটাই এটা প্লাছৰ সংখ্যা, মানে কেম কি আছে 0 আছে আৰু 5 আছে প্লাছত, মাইনাছৰ সংখ্যা নহয়। এইদৰে আমি এই অংককেইটা কৰিব পাৰোঁ। এতিয়া আমি সেই এক নম্বৰৰে কি 3টো কৰিম 64/4/5/5, ইয়াক আমি পি বা কিউ লগত যেতিয়া আমি তুলনা কৰোঁ পি মান হৈছে কিমান 64 কিউ হৈছে 4/5/5, আমি এইটোক আমি কম কিউ আমি কি কৰিম মৌলিক উৎপাদকীকৰণ কৰিম 2^n 5^mত পাম, লাষ্টৰ নম্বৰ আছে 5 মানে 5 হৰণ যাব 5^9 = 45 5^5 91 হৈ গ'ল, এতিয়াতো 5 হৰণ নাযায়, আমি যেন 3 যাব 3^3 = 9 নহ'ব, 7 যাব 7^21 = 7^13 অৰ্থাৎ গোটেইকেইটা মৌলিক সংখ্যা 5×7×13 গোটেইকেইটা মৌলিক সংখ্যা হ'ল প্ৰাইম নম্বৰ হয়, বাট আমাক কুৱেশ্যন চৰি আমাক ৰুল মতে কি কৈছে কিউ যিটো মৌলিক উৎপাদকীকৰণ কৰিম 2^2 আহিব লাগিব 5^2 আহিব লাগিব, 2^2 নাই বাৰু অ'কে ন' প্ৰব্লেম, 2^2 এটা আমি 0 পাতিব পাৰিম, কিন্তু 5ৰ কিমান আছে 1 আৰু 7 আহি গ'ল 13 আহি গ'ল 7^1 13^1, এইটো ফৰ্মত নাই এইটো এটা বেলেগ আহি গ'ল, ঠিক আছে এইটো নহ'ব, অৰ্থাৎ এইটো কি কৰিম আমি দশমিক বিস্তৃতি পৰিসমাপ্ত নহ'ব। মৌলিক উৎপাদকীকৰণ কি কৈছে আমাৰ এইটো আমি কি কৰিব পাৰিম যে অপৌনঃপুনিক লিখিব পাৰিম,
দশমিক কি হ'ব অ পূর্ণ পূর্ণ অপূর্ণ পূর্ণিক পূর্ণিক পূর্ণ পূর্ণিক বা অসীম বা এটা অসীমিত অপূর্ণ পূর্ণিক এটা অপরিমেয় থেকে কি হবে এটা অপরিমেয় সংখ্যা অপরিমেয় এটা পরিমেয় অপরিমেয় চাব দিয়া নাই আমাক কৈছে হরণ নকৰাকৈ দশমিক বিচ্ছেদটো চাব লাগে যদি টু আর ফাইভর আমার পাওয়ার হিসাবে আমি তলর কিউ মানটো উলিয়াব পাৰোঁ তেন্তে পরিসমাপ্ত ফোর ডবল ফাইভক আমি যেটা মৌলিক উৎপাদকীকরণ করলো ফাইভ সেভেন থার্টিন ফাইভর পাওয়ারটো ওয়ান ওকে কিন্তু সেভেন আর থার্টিন বেলেগ আহি গেল এইটোর রূপত যেহেতু নাই সেইটার কারণে ই হল দশমিক বিচ্ছেদ অপূর্ণ পূর্ণিক অর্থাৎ পরিসমাপ্ত নহয় ঠিক আছে।